বিভিন্ন কাৰণত যদি হঠাৎ আপোনাৰ পেন কাৰ্ড কেনেবাকৈ হেৰাই গৈছে, আপুনি এপ্লাই কৰিছে অথচ আৰ্জেণ্ট বেছত আপুনি ক'ৰবাত ছাবমিট কৰিবলগা হয়, তেন্তে আপুনি ই পেন কাৰ্ড আপুনি কেনেকৈ ডাউনলোড কৰিব? আৰ্জেণ্ট বেছত আপোনাৰ পেন কাৰ্ডৰ নাম্বাৰটো হ'লেই, আপুনি আপোনাৰ কিছুমান ডিটেইলছ, জাষ্ট সামান্য কিছুমান ডিটেইলছ আপুনি ছাবমিট কৰাৰ লগে লগে আপুনি অতি সহজতে ই পেন কাৰ্ড ডাউনলোড কৰি ল'ব পাৰিব। আপুনি পেন কাৰ্ড ডাউনলোড বুলি জাষ্ট আপুনি ব্ৰাউজাৰত চাৰ্চ কৰাৰ লগে লগে ডাউনলোড ই পেন কাৰ্ড এন এছ ডি এল বা ই পেন কাৰ্ড ইউ টি আই, আপুনি দুটা অপশ্যন পাব। মই এন এছ ডি এলত দেখুৱাম আপুনি কেনেকৈ ই পেন কাৰ্ডখন ডাউনলোড কৰিবৰ কাৰণে কি কি ফিল আপ কৰিব লাগে, কোনকেইটা পৰ্যায় অতিক্ৰম কৰিব লাগে। এই ক্ষেত্ৰত প্ৰতিটো দিশ অতি গুৰুত্বপূৰ্ণ, আপুনি ভিতৰত শেষলৈকে চাব। তেন্তে আহক, ডাউনলোড ই পেন কাৰ্ড এন এছ ডি এল অপশ্যনত ক্লিক কৰাৰ লগে লগে এটা পেজ অ'পেন হ'ব। পেজটোত আপুনি জাষ্ট যিখিনি ৰিকুৱাৰমেণ্ট থাকিব জাষ্ট ফিল আপ কৰিলে হ'ল। ইয়াতে পেন দেখা পাইছে, ডাউনলোড ই পেন কাৰ্ড। ইয়াতে আপুনি পেন নাম্বাৰটো ফিল আপ কৰিব লাগিব, আধাৰ নাম্বাৰ ফিল আপ কৰিব লাগিব, আপোনাৰ ডেট অফ যিটো মন্থ আছে আৰু ইয়েৰ ফিল আপ কৰিব লাগিব। জি এছ টি এন এনটো অপশ্যনেল, যদি আছে আপুনি কোনোবা কোম্পানীৰ নামত যদি আছে তেতিয়া ফিল আপ কৰিব লাগিব। তাৰপৰা ইয়াতে আপুনি আই আণ্ডাৰষ্টেণ্ড অপশ্যনত আপুনি ক্লিক কৰি আপোনাৰ যদি কেপচা আছে কেপচা চল্ভ কৰি জাষ্ট ছাবমিট কৰিব লাগিব। ছাবমিট কৰাৰ পিছত আপোনাৰ নেক্সট পৰ্যায়লৈ আপুনি আগবাঢ়ি যাব পাৰিব। এইখিনি মই ফিল আপ কৰিছোঁ, ফিল আপ কৰি ছাবমিট কৰি মই নেক্সট পৰ্যায়লৈ আগবাঢ়ি যাম। এতিয়া সকলোখিনি ফিল আপ কৰাৰ পিছত মই ইয়াতে পেন নাম্বাৰ দিলোঁ, আপোনাৰ আধাৰ নাম্বাৰ দিলোঁ, ডেট অফ মন্থ, চৰি, ইয়াতে মন্থ অফ বাৰ্থ, আপোনাৰ ইয়েৰ অফ বাৰ্থ দিলোঁ। আপোনাৰ জি এছ টি এন অপশ্যনেল হয়তো আপুনি ফিল আপ নকৰিলেও হ'ব। ইয়াতে ক্লিক কৰিলোঁ, টিক মাৰ্ক দিলোঁ আৰু মই ইয়াতে কেপচাটো দিলোঁ। তাৰপৰা আপোনাৰ কেপচা যিকেইটা লিখা আছিলে ইয়াতে মই এণ্টাৰ কৰিলোঁ আৰু ছাবমিট অপশ্যন মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে মই নেক্সট পেজত আগবাঢ়ি যাম। দেখা পালে ডাউনলোড ই পেন কাৰ্ড এটা অপশ্যন আহিছে, ইয়াতে মোৰ পেন নাম্বাৰটো আহিছে, মোবাইল নাম্বাৰ আহিছে, ইমেইল আই ডি, পিনক'ড আহিছে, জিপ ক'ডটো আহিছে, নট এপ্লিকেবল আহিছে। ইয়াতে ছিলেক্ট ফ্ৰম বিল' অপশ্যনটো ৰিচিভ অ' টি পি, আপুনি যিটো অপশ্যনত অ' টি পি পাব বিচাৰিব তাতে আপুনি ক্লিক কৰিলেই হ'ল। মই মোবাইলত দিছোঁ, মোবাইল নাম্বাৰ ক্লিক কৰিছোঁ, আই হিয়েৰ বাই অপশ্যন মই ক্লিক কৰিছোঁ। তাৰপৰা জেনেৰেট অ' টি পি অপশ্যনত ক্লিক কৰি মই নেক্সট পৰ্যায়লৈ আগবাঢ়ি যাম। এতিয়া ইয়াত মই অ' টি পি এণ্টাৰ কৰি মই এতিয়া ভেলিডেট কৰিম। ভেলিডেট কৰাৰ লগে লগে ইয়াত দেখা পাইছে আপুনি এতিয়া ডাউনলোড ই পেন কাৰ্ডৰ কাৰণে কণ্টিনিউ উইথ পেইড ই পেন কাৰ্ড ডাউনলোড ফেচিলিটি। আপুনি এটা সামান্য এমাউণ্ট পে' কৰিব লাগিব ই পেন কাৰ্ডখন ডাউনলোড কৰিবৰ কাৰণে। চ' ইয়াতে ক্লিক কৰাৰ পিছত আমি নেক্সট অপশ্যনলৈ যাব পাৰিম। দেখা পাইছে ইয়াতে নেক্সট অপশ্যনত ডাউনলোড ই পেন কাৰ্ড। ইয়াতে মোড অফ পে'মেণ্ট আহিছে, আপোনাৰ অনলাইন পে'মেণ্ট থ্ৰু পে'টিএমৰ যোগেদি আপুনি কৰিব পাৰিব বা অনলাইন পে'মেণ্ট থ্ৰু বিল ডেস্কৰ যোগেদি কৰিব, যিটো আপোনাৰ সুবিধাজনক হয় তাৰপৰাই আপুনি পে' কৰিব লাগিব। বিল ডেস্কতে মই ক্লিক কৰিছোঁ। ক্লিক কৰাৰ লগে লগে আপুনি দেখা পাইছে ইয়াতে জাষ্ট ফিজ ইনক্লুডিং জি এছ টি 8.26, 8.26 আপুনি পে' কৰিব লাগে। ইয়াতে পে' কৰিব হ'লে আপুনি ইয়াতে আই এগ্ৰি টু দ্য ছেম অফ ছাৰ্ভিচ আপুনি ক্লিক কৰিব লাগিব। প্ৰচিড টু পে'মেণ্ট অপশ্যন আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপুনি এটা বেলেগ পেজ অ'পেন হ'ব। ইয়াতে আপোনাৰ ট্ৰেনজেকশ্যন আই ডি দেখা পাইছে, ইয়াতে পে' কনফাৰ্ম অপশ্যনত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ইয়াতে আপোনাৰ ডেচবৰ্ডত অ'পেন হ'ব, আপোনাৰ কোনকেইটা পাৰ্টত আপুনি ফিল আপ কৰিব লাগিব। আপুনি ডেবিট কাৰ্ড দি কৰিবনে, ক্ৰেডিট কাৰ্ড দি কৰিব, ইণ্টাৰনেট বেংকিং কৰিব, ৱালেট কেছ কৰিবনে, কিউ আৰ ক'ড আপুনি স্কেন কৰিবনে, ইউ পি আই কৰিব, যিটো আপোনাৰ সুবিধাজনক হয় সেইমতে আপুনি পে' কৰিব। মই ইয়াতে ইউ পি আই যোগেদি অপশ্যনটোত মই ক্লিক কৰিম। ক্লিক কৰি মই আগবাঢ়ি যাম নেক্সট অপশ্যনটোৰ কাৰণে, নেক্সট পে'মেণ্ট কৰিবৰ কাৰণে। দেখা পাইছে দুটা অপশ্যন আহিছে, মই ইয়াতে আপোনাৰ মোৰ ইউ পি আই আই ডি দিও কৰিব পাৰোঁ, নহ'লে ক্লিক হিয়াৰ টু স্কেন, ইয়াতো মই কৰিব পাৰোঁ। মই স্কেন কৰি দিম ইয়াতে, ইয়াতে মোৰ কিউ আৰ ক'ডটো মই ইয়াতে স্কেন কৰিম। স্কেন কৰি মই পে'মেণ্টটো কৰিম। দেখা পালে পে'মেণ্টটো কমপ্লিট হৈ গ'ল মোৰ। ৱেইটিং ফৰ দ্য ৰেছপঞ্চ ফ্ৰম বিল ডেস্ক, খন্তেক সময় ৱেইট কৰিব লাগিব। ইয়াতে কোনো ৰিফ্ৰেছ কৰিব নালাগে, লিখা আহিছে। ইয়াত দেখা পাইছে ট্ৰেনজেকশ্যন ছাকচেছফুল আহিছে, ইয়াতে ট্ৰেনজেকশ্যনৰ ৰেফাৰেঞ্চ আই ডি আহিছে, ইয়াতে কণ্টিনিউ কৰিবলৈ এটা অপশ্যন আহিছে, বেংক ৰেফাৰেঞ্চ নাম্বাৰ সকলোখিনি আহিছে। ইয়াতে মই জাষ্ট আপোনাৰ বেংক ৰেফাৰেঞ্চ, চৰি, তাৰ তলতে কণ্টিনিউ অপশ্যন এটা আছে, ইয়াতে ক্লিক কৰাৰ লগে লগে নেক্সট যিটো অপশ্যন আহিব ডাউনলোড ই পেন কাৰ্ড দেখা পাইছে। জেনেৰেট এণ্ড প্ৰিণ্ট পে'মেণ্ট ৰিচিপ্ট, আপুনি পে'মেণ্ট ৰিচিপ্টটো ৰাখি ল'ব পাৰে যদি আপুনি ইচ্ছা কৰে। যিমানটো আপুনি পে'মেণ্ট কৰিলে ৰিচিপ্টটো আপুনি ইয়াতে শ্ব' হ'ব, আপুনি ডাউনলোড কৰি ল'ব পাৰিব যদি আপুনি ইচ্ছা কৰে, বা আপুনি ই পেন কাৰ্ডখন তাৰপিছতে আপুনি ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে দেখা পাইছে মোৰ এতিয়া তলফালে স্ক্ৰল কৰিলে ইয়াতে যিটো মই পে'মেণ্ট কৰিলোঁ সকলোখিনি ইয়াতে আহি গ'ল। আপোনাৰ মই টোটেল 8.26 পে'মেণ্ট কৰিছোঁ, ৰিচিপ্টখন আহিছে, মই ইচ্ছা কৰিলে ডাউনলোড কৰি ল'ব পাৰোঁ। আৰু যদি মই ডাউনলোড নকৰোঁ, ডাউনলোড কৰা অপশ্যন আছে ইয়াতে, আপুনি প্ৰিণ্ট কৰিব পাৰে, ডাউনলোড কৰিব পাৰে, দুটা অপশ্যন আছে, বা ডাউনলোড ই পেন অপশ্যনটো আপুনি ডাউনলোড কৰি ল'ব পাৰিব। ইয়াতে দেখা পাইছে ইয়ৰ ই পেন ৰিকুৱেষ্ট ছাকচেছফুলি একচেপ্ট, ৱাইড একনলেজমেণ্ট নাম্বাৰ এটা দিয়া আছে ইয়াতে। চ' আপুনি ডাউনলোড ই পেন কাৰ্ড অপশ্যন আপুনি ক্লিক কৰাৰ লগে লগে আপুনি পেন কাৰ্ড আপোনাৰ ডাউনলোড কৰি ল'ব পাৰিব অতি সহজতে। আৰু কেনেকৈ আহিব পেন কাৰ্ডখন সেইটো মই শ্ব' কৰিম। ডাউনলোড অপশ্যনত ক্লিক কৰাৰ লগে লগে দেখা পাইছে ইয়াতে দ্য ফাইল ইজ পাছৱৰ্ড প্ৰটেক্টেড এণ্ড পাছৱৰ্ড টু অ'পেন ছেম ইজ ডেট অফ বাৰ্থ
ইনকর্পোরেশন অব লিক ফর্মেশন ইয়াতে আপনার ফর্মেট দিয়া আছে আপনার DDMMYY গটি হেমতে আপনি কৰিব লাগিব প্যান কার্ডৰ যেটো পাসওয়ার্ড প্রটেক্টেড হয় ডাউনলোড ই প্যান PDF ফর আছে আপনার যেটো আপনার সুবিধাজনক হয় PDF ফর কইলে বেশি সুবিধাজনক হয় আপনি শেয়ার কৰিব লাগিব সুবিধা হয় বা আপনার কিবা কারণে যদি XML লট প্রয়োজন হয় তেন্তে আপনি XML টো ডাউনলোড কৰিব পাৰিব সো ইয়াতে মই PDF ডাউনলোড কৰিছো ডাউনলোড কৰি মই এটা শো কৰিম আপোনালোকক ইয়াতে মই ফাইলটো ওপেন কৰাৰ লগে লগে দেখা পাইছে পাসওয়ার্ড প্রটেক্টেড আহিছে সো মই ইয়াতে আপোনাৰ পাসওয়ার্ডটো ইয়াতে মই টাইপ কৰিব লাগিব টাইপ কৰি মই ইয়াতে আগবাঢ়ি যাব লাগিব সো পাসওয়ার্ড দিলোঁ মই এটা ওকে কৰিলোঁ পাসওয়ার্ড পুট কৰাৰ লগে লগে দেখা পাইছে মোৰ পেন কাৰ্ড ইয়াতে আপোনাৰ শ্ব হৈছে মই তলৰ পাৰ্টটো কাট কৰি পেলাই মই ইউজ কৰিব পাৰোঁ ইয়াতে আপোনাৰ ইখন মোৰ নতুন পেন কাৰ্ড নহালৈকে যিহেতু মই এপ্লাই কৰি থোৱা আছে কিবা কাৰণে যদি কাৰোবাৰ মিচিং হৈছে পেন কাৰ্ড বা আৰ্জেণ্ট বেছত আপোনাৰ দৰকাৰ হৈছে আপুনি এনেকৈ ই পেন কাৰ্ড অতি সহজে ডাউনলোড কৰি ল'ব পাৰিব আৰু তলৰ পাৰ্টটো আপুনি কালাৰ প্ৰিণ্টত আপুনি জাষ্ট লেমিনেশ্যন কৰি আপুনি ইউজ কৰিব পাৰিব কাৰণ ভেলিড হয় সকলোখিনি ভেলিড হয় ই পেন কাৰ্ডৰ এটা কপি আপুনি ৰাখি ল'ব নিজৰ ববিয়াকৈ বা আপুনি মেইলত ৰাখি ল'ব আপোনাৰ সুবিধা হোৱাকৈ এনেকৈ অতি সহজতে আপুনি ই পেন কাৰ্ড আপুনি ডাউনলোড কৰি ল'ব পাৰিব আপোনাৰ আৰ্জেণ্ট ৰিকুৱাৰমেণ্ট ফুলফিল কৰিবৰ কাৰণে যেতিয়ালৈকে আপোনাৰ পেন কাৰ্ড আহি নাপায় গোটেইখিনি কাম আপুনি সহজতে ডিজিটেলি আপুনি কৰিব পাৰিব উইদিন দ্য মমেণ্ট 8.26 টকা পে' কৰি আপুনি যদি সহজতে কেনেকৈ কৰিব পাৰিব গোটেই প্ৰচেছটো মই দেখুৱালোঁ ইয়াতে আৰু মোৰ বিশ্বাস আপুনি উপকৃত হৈছে যদি আপুনি সঁচাকৈ উপকৃত হৈছে তেন্তে ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰিব আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো আপোনালোকে ছাবস্ক্ৰিপশ্যন বা আপোনালোকৰ লাইক আৰু কমেণ্টে আমাক উৎসাহিত কৰে নতুন ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে তেন্তে পুনৰ লগ পোৱাৰ পূৰ্ণ প্ৰতিশ্ৰুতিৰে থেংক ইউ ফ্ৰেণ্ড লাভ ইউ লট বাই বাই টেক কেয়াৰ।